বুধবাৰে দিনৰ 3 বজাত ঢকুৱাখানা পৌৰসভাৰ 9 নং ৱাৰ্ডত প্ৰধানমন্ত্ৰী আৱাস যোজনা নগৰীয়া গৃহ নিৰ্মাণ আধাৰশিলা স্থাপন আয়ুক্ত অৰূপা দিহিঙীয়া দত্তৰ বুধবাৰে দিনৰ 3 বজাত ঢকুৱাখানা পৌৰসভাৰ 9 নং ৱাৰ্ডত প্ৰধানমন্ত্ৰী আৱাস যোজনা নগৰীয়া গৃহ নিৰ্মাণ আধাৰশিলা স্থাপন কৰে ঢকুৱাখানা পৌৰসভাৰ 9 নং ৱাৰ্ডৰ আয়ুক্ত অৰূপা দিহিঙীয়া দত্তই। 4টাকৈ ঘৰ আধাৰশিলা স্থাপন কৰি প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী আৰু স্থানীয় বিধায়ক নৱ কুমাৰ দলেক বিশেষ ধন্যবাদ জনাই এনেদৰে সংবাদ মাধ্যমৰ আগত মন্তব্য কৰে। আজি 9 নং ৱাৰ্ডৰ যি PMY ঘৰ খুটা আধাৰশিলা স্থাপন আজি আছিল, সেই কাৰ্যসূচীত মই পোনপ্ৰথমে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মোৰ ফালৰ পৰা মই সহস্ৰ প্ৰণাম নিবেদিছোঁ আৰু তেওঁ দীৰ্ঘায়ু কামনা কৰিছোঁ। যিহেতু তেওঁৰ যি মানে ভাৰতৰ যি দুখীয়া দৰিদ্ৰসকলৰ সপোন তেওঁ দেখিছিল, সেই সপোন তেওঁ বাস্তৱত ৰূপায়িত হ'বলৈ গৈ আছে। কাৰণ আজি 9 নং ৱাৰ্ডৰ যিসকল দুখীয়া দৰিদ্ৰ মানুহে এই PMY ঘৰটোৰ পৰা যিমানখিনি উপকৃত হৈছে সকলোৱে তেখেতক ধন্যবাদ জনাইছে। আৰু লগতে আমাৰ মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈও মই মোৰ সহস্ৰ প্ৰণিপাত নিবেদন কৰিছোঁ। আৰু লগতে আমাৰ স্থানীয় বিধায়ক ঢকুৱাখানা অতি শ্ৰদ্ধাৰ মৰমৰ আমাৰ বিধায়ক নৱ কুমাৰ দলে ডাঙৰীয়াকো মই মোৰ শ্ৰদ্ধা আৰু সেৱা নিবেদন কৰিছোঁ। তেওঁৰ যি সততা, সদিচ্ছা আৰু নিষ্ঠাৰে তেওঁ আমাৰ ঢকুৱাখানাক আগুৱাই নিবলৈ সক্ষম হৈছে, গতিকে এই আপাহতে তেওঁক মই মোৰ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি ঢকুৱাখানা 9 নং ৱাৰ্ডত PMY ঘৰ আধাৰশিলা স্থাপনে এতিয়ালৈকে 4টা ঘৰ সম্পূৰ্ণ হৈছে। গতিকে অনাগত দিনতো খুব সোনকালে আমি যিসকল বেনিফিচিয়াৰী তেখেতলোকক আহ্বান কৰিছোঁ যাতে তেখেতলোকে অতি সোনকালে তেখেতলোকৰ ঘৰটো আধাৰশিলা স্থাপন কৰে। গতিকে এই 2 এদিনতে মোৰ 9 নং ৱাৰ্ডৰ আধাৰশিলা স্থাপন সম্পূৰ্ণ হ'ব বুলি মই আশা কৰিছোঁ।